নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ আজি মই এই ভিডিঅ'টিত আপোনালোকক জনাম আমি কি জন্তুক খাদ্য বস্তু খোৱালে কি ফল পাওঁ আমাৰ শাস্ত্ৰত ইয়াৰ বিষয়ে উল্লেখ আছে আজি মই তাকেই আপোনালোকৰ আগত ক'বলৈ ওলাইছোঁ ভিডিঅ'টি মনোযোগীৰে চাব সম্পূৰ্ণকৈ চাব চেনেলটি নতুন যদি চেনেলটি ছাবস্ক্ৰাইব কৰিব যদি ভিডিঅ'টি ভাল লাগে লাইক কৰিব শ্বেয়াৰৰ যোগ্য বুলি ভাবিলে শ্বেয়াৰ কৰিব বেলাইকণটো টিপি থ'বচোন ভিডিঅ' এনেকুৱা দৰকাৰে পালে দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাব এতিয়া আহক ভিডিঅ'টিৰ মাজলৈ যাওঁ যদি আপুনি কাছক খাদ্য খুৱায় তেতিয়াহ'লে আপোনাৰ জীৱনলৈ ঐশ্বৰ্য ধন ঐশ্বৰ্য সা সম্পত্তি আদি বৃদ্ধি পাব আমাৰ ইয়াতে ভাগৱত পাঠ চলি আছে অবিৰত ভাগৱত পাঠ সাতদিন গতিকে অকণমান ইয়াতে আৱাজ আহিছে আপোনালোকে নিশ্চয় শুনি ভালেই লাগিব কাৰণ ভাগৱত শুনি আমি ভালেই পাওঁ নহয়নে এতিয়া আহক জানো আমি বান্দৰক খোৱালে কি লাভ হয় যদি আপুনি বান্দৰক খাদ্যবস্তু খুৱায় তেতিয়াহ'লে আপোনাৰ শত্ৰু নাশ হয় কোনোবা গোপুত শত্ৰু যদি আপোনাৰ আছে গোপনে যদি ক'ৰবাত শত্ৰু আছে আপুনি নজনাকৈ জনাকেই হওক বা নজনাকেই হওক আপোনাৰ শত্ৰু নাশ হ'ব দুৰ্ঘটনাৰ পৰা মুক্তি পাব আহিব লগা আকস্মিক দুৰ্ঘটনা বিপদ আপদ আদিৰ পৰা আপুনি ৰক্ষা পৰি থাকিব তাৰপাছত জানক গাই গৰুক খোৱালে আমি কি লাভ হয় আমাৰ যদি আমি গাই গৰুক খাদ্য খোৱাওঁ তেতিয়াহ'লে আমাৰ কি লাভ হ'ব নহয়নে আমি যিখিনি গাখীৰ পাওঁ বা গৰুৰ পৰা আমি গোবৰ পাওঁ গাই গৰুৰ গোবৰ সেয়াটো ক'বলৈ নালাগেই নহয়নে কিমান লাভ হয় আমাৰ তাৰোপৰি আমাৰ শাস্ত্ৰত লিখা আছে যদি আপুনি নিজৰ ঘৰত নাই বাটে পথে পোৱা গৰুক বা গাই গৰুক বিশেষকৈ যদি খাদ্য খুৱায় তেতিয়াহ'লে মানসিক প্ৰশান্তি লাভ কৰিব পাৰে লগতে ধন ঐশ্বৰ্য বিভূতিও প্ৰাপ্তি হয় বুলি শাস্ত্ৰত উল্লেখ আছে তাৰপাছত জানো আহক হাতীক খোৱালে আমাৰ কি লাভ হ'ব হাতীক যদি আপুনি খাদ্য খুৱায় তেতিয়াহ'লে দুখৰ পৰা মুক্তি লাভ হয় বুলি শাস্ত্ৰত উল্লেখ আছে আৰু এইটোও উল্লেখ আছে যে যদি আপুনি হাতীক খাদ্য খুৱায় তেতিয়াহ'লে কিবা যদি অজানিতে আপোনাৰ পাপ হৈ গৈছে তেতিয়াহ'লে সেই পাপৰ পৰাও হাত সাৰিব পাৰে পাপৰ পৰা মুক্তিও পাব পাৰে সেয়েহে হাতী দেখিলে আপুনি কিবা নহয় কিবা এটা খাদ্যবস্তু খাবলৈ দিব তাৰপাছত জানো আহক চৰাইক যদি আমি খাদ্য দিওঁ তেতিয়াহ'লে বাৰু আমাৰ কি লাভ হ'ব যদি আমি চৰাইক খাদ্য দিওঁ তেতিয়াহ'লে আমাৰ বিবেক বুদ্ধি বাঢ়িব আমাৰ বিবেকৰ বিকাশ হ'ব ল'ৰা ছোৱালীক যদি চৰাইক খাদ্য খুৱাবলৈ দিয়ে তেওঁলোক বিদ বিদ্যাবুদ্ধিত পাৰ্গত হ'ব আৰু লগতে ধন প্ৰাপ্তিও হ'ব যদি আপুনি চৰাইক খুৱায় তেতিয়াহ'লে আকস্মিক ধন প্ৰাপ্তি হ'ব পাৰে তাকে নিয়মিত ৰূপে আমি চৰাইক খাদ্যবস্তু এনেও দিবই লাগে নহয়নে গতিকে চৰাইকো খাদ্যবস্তু খুৱাব যদি আপুনি কাউৰীক খাদ্য খুৱায় তেতিয়াহ'লে কি হয় বাৰু যদি আমি কাউৰীক খাদ্য খুৱাওঁ তেতিয়া পিতৃদোষৰ পৰা মুক্তি লাভ কৰিব পাৰে বহুতৰে পিতৃদোষ লাগি থাকে নহয়নে কিছুমানে আমি নোচোৱেই আমি কিছুমানে সেইবোৰ নামা নোৱাৰ যিবোৰ মংগল চঙ্গল চৌৱোৱা সেইবোৰ নহয়নে তথাপিতো আপুনি যদি কাউৰী দেখে কিবা নহয় কিবা এটা খাদ্যবস্তু খাবলৈ দলিয়াই দিব কিয়নো কাউৰী যদি আপুনি খাদ্য খুৱায় যদি আপোনাৰ অজানিতে হৈ গৈছে পিতৃদোষ বা আছে সেয়া আপুনি নজনাকৈ নাইকিয়া হৈ যাব তাৰপাছত জানো আহক কুকুৰক খোৱালে আমাৰ কি লাভ হয় আমাৰ ঘৰত পোহনীয়া কুকুৰটোকতো আমি প্ৰতিপালন কৰোঁৱেই খাদ্যবস্তু খাবলৈ দিওঁৱেই তাৰ পৰাতো আপুনি ফল পাবই ইয়াৰ উপৰিও যদি কেনেবাকৈ কৰিব পৰা কুকুৰ এটা আহে পাৰিলে সেই কুকুৰটোক খাবলৈ দিয়ক তেতিয়া কি হয় সত্ৰৰ পৰা মুক্তি লাভ কৰিব পাৰি এই কুকুৰৰ পৰা সদায় কুকুৰ প্ৰভুভক্ত হয় লাগিলে সেইটো ভতুৱা কুকুৰেই হওক ঘূৰি ফুৰা কুকুৰেই হওক আপোনাৰ পোহনীয়া নহ'ব পাৰে আপুনি যদি তাক খাবলৈ দিয়ে তেতিয়াহ'লে এদিন নহয় এদিন আপোনাৰ বিপদত সি সহায় কৰিবই গতিকে সত্ৰৰ পৰা মুক্তি লাভ কৰিব পাৰি যদিহে আমি কুকুৰক খাদ্য খুৱাওঁ এইখিনি কথা জানি বাৰু আপোনাৰ ভাল লগা নাইনে যদি ভাল লাগিল এটা লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ no more